বিতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। মার বড় হেঁপা, মোর বিয়াখন ধুমধামেরে পতার পিছে বিয়াখন পাতিল পাতিলকৈ থাকিলে জানো হ'ব। তই এটা কাম কৰচোন, তোৰ য'ত যিমান জমা পইচা আছে আজি মোক সোনকালে জনাবিচোন। তোক এতিয়া কিয় লাগিও? বিয়াৰ আগতো কিছুমান কাম থাকে নহয়, সেইটোৰ হাঁচতীয়া পইচাৰে সেইবিলাক কৰিবলৈ জোৰে বা নজোৰে, সেইকাৰণে সুধিলোঁ। দেউতা, ই সৰু আৰু কমল নাই নেকি? সৰু আছিল এতিয়ালৈকে, তোৰ কাৰণেই ৰৈ আছিল। জানো, তোকে বিচাৰি অলপ আগবাঢ়ি গৈছে নেকি? আৰু সেই কমল, তাৰ কথাটো জানই, সন্ধিয়াহে আহি ঘৰ পাইহি। তোৰ কথাটো বাদেই দিলোঁ, সিহঁত দুটাটো কেতিয়াবা যাব পাৰে। হেৰা, যাব পাৰে কেতিয়াবা, হয়তো তই আগৰ প্ৰাৰ্থটো হৈ থাকিলে সি গ'লহেঁতেন কিজানি। কিন্তু মইনো ক'ত বেলেগ হ'লো, মইতো আগৰ দৰেই আছোঁ। কিয় পাহৰি গ'লি? আগতে তই কেৱল পাৰ্থ আছিলি, আমাৰ পাৰ্থ। কিন্তু এতিয়া তই ডাক্তৰ হ'লি, কাৰোবাৰ স্বামী হ'লি। জানা নব, ডাঙৰ দা ডক্টৰ হোৱা আগৰলৈকে আমাৰ খবৰ খাতি লৈয়ে আছিল। কিন্তু সি যি ডক্টৰ হ'ল, তোমাক বিয়া পাতিলে, তাৰ পিছৰ পৰা তাৰ ফোন লাহে লাহে পাতলি, শেষত নোহোৱাই হৈ থাকিলে। মই কিন্তু তোমাৰ দাদাক ফোন কৰিবলৈ মানা কৰা নাই দেই। জানো নব, তোমাক দেখিয়ে বুজি পাইছোঁ নহয়, তুমি তেনেকুৱা মানুহ হ'বই নোৱাৰা। আৰু সি যদি বিচাৰিলেহেঁতেন, তুমি মানা কৰিলেও সি দেউতাৰ খবৰ এটা ল'লেহেঁতেন। ময়ো ইহঁতক তাকেই ক'ম, ইহঁতে তোৰ খবৰ নলোৱাটো ইহঁতৰ ভুল হৈছে। কিন্তু পাৰ্থ, তই বাৰু ভাবনে, তই সিহঁতৰ খবৰ নোলোৱাটো তোৰ শুদ্ধ হৈছে বুলি? দেউতা, তাৰমানে এতিয়া তই মোক বেয়া পায়েই আছ? নাই নাই, মই তোক কিয় বেয়া পাম? অ, তই মোৰ ল'ৰা, তোক লৈ সদায় মই দহজনৰ আগত গৌৰৱ কৰোঁ যে মোৰ ল'ৰা ডাক্তৰ। এই গাঁওখনৰ তই প্ৰথম ডাক্তৰ, আৰু সেই প্ৰথম ডাক্তৰৰ মই বাপেক। তই ডাক্তৰী পাছ কৰা চাৰ্টিফিকেটখনত মোৰ নাম নাই জানো? মোক লৈ গাঁওখনে গৌৰৱ কৰে। কিন্তু পাৰ্থ, মই আজিলৈকে কাকো কোৱা নাই যে আমি সকলোৱে গৌৰৱ কৰি থকাৰ সময়তে তই আমাক কাকো একো খবৰ নিদিয়াকৈ তোৰ বিয়াখন পাতিলি। মই বেয়া পোৱা নাই, তই কিবা এটা সাংঘাতিক অসুবিধাত নপৰিলে তই হয়তো তেনে কাম নকৰিলিহেঁতেন। মই যদি খবৰটো পালোহেঁতেন, তই নেমাতিলেও গ'লোহেঁতেনো তোৰ বিয়ালৈ। কিন্তু মোৰ ডাক্তৰ ল'ৰাজন মহানগৰৰ কোন ঠাইত থাকে সেই কথা আমাৰ পৰিয়ালৰ কোনেও নাজানেও। বৌ চাহ, এইবাৰ তোমাক আমাৰ ঘৰলৈ লৈ যাম। আমাৰ ঘৰলৈ মানে? কিয়, তোমাৰ ডাঙৰ দাৰ ঘৰলৈ? মই যোৱাটো ডাঙৰ কথা নহয় বৌ, প্ৰথমতে দেউতাক লৈ যোৱা।
তাকো খুব সোনকালে। কিয়? দেউতার যাবলৈ বৰ মন নাই নেকি? দেউতার যার মনতকৈ যার প্রয়োজনীয়তাটোহে বেছি হৈ আছে। কথাখার মই বুঝা নাই ভন্টি। অলপ সময় দেউতার লগত বহিলে হয়তো কথাটো সোনকালে বুঝি পাবা নব, আর সোনকালে বুঝি পাওয়া আমার কারণে অতি জরুরি হয়ে পড়ছে। তুমি ইমান কথাবোর পাক লগাকৈ কিয় কোৱা ভন্টি? দাদায় আমার সহজ সরল ঘরখন বড় বেয়াকৈ পাক লগাই দিলে নব, আর একটা কথা কও, পারিলে তুমি মোক ভন্টির সলনি সন্ধ্যা বলে মাতিলে মই বেছি ভাল পাম, কারণ এই ভন্টির শব্দটো মোর একটা বড় পাক লগা সম্পর্ক যেন লাগে। দেউতা, তই যে মোক বেয়া পাই আছ কথাটো ডাইরেক্টলি কই নিদিও, কিয় ইমান পাক লগাই কোৱাৰ প্ৰয়োজন নাই। মইনো কত পাক লগাকৈ কথাবোৰ ক'লো? চা দেউতা, তোক খবৰ নিদিয়াকৈ বিয়া পতাটো, ইমান দিনে তোৰ খবৰ নোলোৱাটো মোৰ ভুল হৈছিল, কিন্তু এই ভুলৰ জানো শুদ্ধৰণি নাই দেউতা। কিয় নাই? চা, ভুলটো মানুহে কৰে আৰু প্ৰতিটো ভুলৰে শুদ্ধৰণি আছে। দেউতা, তয়ো যে মানুহ আৰু, দাদা আহি অকণমান জিৰণি ল'বলৈ পোৱা নাই, তই এইবোৰ কি আৰম্ভ কৰিছ বাৰু? একো নহয় দে, কথাখিনি ক'বলৈ দেচোন, তেতিয়া দেউতাৰ মনটোৱে শান্তি পাব আৰু মনটো অলপ পাতল পাতল লাগিব, আৰু মই তহঁতৰ মাজত অপৰাধীৰ দৰে থাকিব নিবিচাৰোঁ। তোকনো কোনে অপৰাধী বুলি ক'লে? কোৱা নাই, কিন্তু মই বুজিছোঁ, মোক বিশ্বাস কৰ, মই ডাক্তৰ হোৱাৰ পাছৰে পৰা মই ইমানেই ব্যস্ত হৈ পৰিলোঁ যে বেলেগ কথা ভাবিবলৈ আহৰিয়ে নোপোৱা হ'লোঁ। ইমান ব্যস্ত হ'ব লাগিব বুলি জনা হ'লে মই ডাক্তৰেই নহ'লোহেঁতেন। জানো দে, আমাৰ ইয়াৰ ডাক্তৰকেইটাক দেখিছোঁ নহয়, সেই ভাতকেইটা খাবলৈকে সময় নাপায়। নো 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 নো, প্ৰথমতে হাঁহি দিয়া, তাৰপিছত কথা। আৰে, আমাৰ ঘৰত ডাঙৰ নবৌ তুমি, তুমি এনেকৈ মন মাৰি থকাটো কোনো যুক্তিতে হ'ব নোৱাৰে। প্ৰথমতে হাঁহি, তাৰপিছত কথা। এইয়া, এতিয়াহে ডাক্তৰীন ডাক্তৰীন যেন লাগিছে, এতিয়া দিয়া। তোমার কথামতেহে আহিছিলো। কি কৈছিলা তুমি? তোমার ঘরের মানুষবোৰৰ মনটো পানীৰ দৰে, কারো মনত বেয়া ভাব নাই, মনবোৰ ৰেল লাইনৰ দৰে সিধা, পিছে সব বিপৰীত। সৰু ছোৱালীজনীৰ মুখতে যি পাক লগা কথা, ঘৰত আহি থিয় হবলৈ পোৱাই নাই, কথাবোৰ যে কি যে কাট মাৰি মাৰি ক'লে, যেন উপজাচিহে ঘৰ সোমাইছোঁ, আৰু বাকীবোৰকতো লগ পাবলৈ আছোৱেই, আৰু বাকীবোৰেও যদি এনেকুৱা আৰম্ভ কৰে মই কিন্তু কাপোৰ কানি সামৰি ডাইৰেক্ট গুচি যাম। কাপোৰ কানি বান্ধিবলৈ তুমি দেখোন বেগ খোলাই নাই। আগতে বাকীবোৰৰ ৰে ৰূপবোৰ চাই লওঁ, তাৰপিছত বেগ খোলো নে নোখোলো ডিচিশ্যন লওঁ। প্লিজ, ইয়াত এইবোৰ নকৰিবা, কোনোবাই কিবা ক'লেও অন্তত এই দুদিন ধৈর্য ধরে থাকা। ধৈর্য ধরে থাকিবলে মই কোনো গাঁৱৰ লক্ষ্মী বোৱাৰী নহয়। মই কেনেকুৱা ছোৱালী তোমাক আগতেই কৈছো, সৰুৰে পৰা মই মা পাপাৰে কথা শুনি পোৱা নাই, এতিয়া বিয়া হলো বুলি আনৰ কথা শুনিম নেকি? ছোৱা চিনি, এতিয়া মোৰ দেউতাই তোমাৰ মা পাপা, মোৰ দেউতাক তুমি বৰ বুলি ভাবিলে বৰ দুখ পাম। অ', এতিয়া কথাৰ সুৰে চেঞ্জ হৈ গ'ল, ইয়ালৈ আহোঁতে কি বুলি ফুচিলাই আনিছিলা? এতিয়া দেখিছো ঘৰৰ মানুহ পাই সব পাহৰি গ'ল। এইখন কেৱল মোৰ নিজৰ ঘৰেই নহয়, বৰ্তমান এইখন তোমাৰো নিজৰ ঘৰ। তুমি যদি এই ঘৰখনক নিজৰ বুলি ভাবিব নোৱাৰা, তেনেহ'লে মোক কেনেকৈ নিজৰ বুলি? মানে তোমাৰ ঘৰখনক যদি মই নিজৰ ঘৰ বুলি মানি ল'ব পাৰিছো, তোমাৰ মা পাপাক যদি মই নিজৰ মা দেউতাৰ দৰে জ্ঞান কৰিব পাৰিছো, তুমি কিয় নোৱাৰিবা? মোৰ মা পাপাই কিন্তু কোনোদিন কেতিয়াও তোমাক কাট মাৰি কথা কোৱা নাই আৰু ভৱিষ্যতে নকয়। তোমাৰ মা পাপাক 2-3 বছৰ খবৰ নিদিয়াকৈ থাকাচোন, তেতিয়া কাট মাৰি কথা কয়নে আন কিবা কিবি কৰে গম পাই যাবা। কি হল, এনেকৈ কি চাই আছ ডাঙৰ দা? তই কিয় বিশ্বাস হোৱা নাই নেকি?
ডাঙৰদা তই ভালে আছ নহয়? ভাল। তই জান তোক আমি কিমান মিছ কৰিছিলো? কিয়? তোক হবলা মই মিছ কৰা নাছিলো। আজি মই ঘৰলৈ আহি বহুত সুখী হৈছো। তহঁতে মোক বেয়া নাপাবি, মই তহঁতক বহুত দিন বহুত মনো কষ্ট দিলো। এতিয়া সেইকাৰণে যি সুখ দিবি সকলো মনৰ কষ্টই পাহৰি যাম। জান সৰু, দেউতাৰ মনত এতিয়াও মোৰ প্ৰতি খুব আছেই, অলপ দেউতাক বুজাবিচোন। তই এতিয়া সেইবোৰ চিন্তা নকৰিবি, তই যেতিয়া দেউতাক গুৱাহাটীলৈ নিবি। সৰু, দেউতা দাদাক এইমাত্ৰ তোৰ কথাই কৈ আছিলো। তোক বোলে দাদা এইবাৰ গুৱাহাটীলৈ লৈ যাব। আৰু জানো তই সেইবোৰ ক'ব নালাগে, মই নিজেই পাৰ্থৰ লগত সেইবোৰ কথা আলোচনা কৰিছো। কি সঁচাই? তাৰমানে আমাৰ আৰু একো চিন্তাই নাই। থেংক ইউ দাদা, ইউ আৰ গ্ৰেট। আচ্ছা নবু ক'লে গ'ল, এবাৰ মাত না, ক তোৰ সৰু ভাই আহিছে বুলি। ঐ মই কিয় ক'ব লাগে, যা তই নিজে মাত দে গৈ, তোৰহে নব, যা যা ৰুমতে আছে। কিয় মই মাতিব নোৱাৰা বুলি ভাবিছ? হা নব, অ নব, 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 অ এনেকে মন মাৰি বহি আছা যে, অ কিয় নাথাকিবনো? কাৰণ তোমাৰ এই নতুন ঘৰখনত হাঁহিৰ খোৰাক জগাবলৈ এই সৰু ইমান পৰে নাছিল যে। মই সৰুকণ হাজৰিকা, মানে ডাক্তৰ পাৰ্থজ্যোতি হাজৰিকাৰ ছোটা ভাই। সকলোৱে শ্বৰ্ট ফৰ্মত মোক সৰু বুলি মাতে, গতিকে আজিৰ পৰা তুমিও মোক সৰু বুলি মতাৰ সম্পূৰ্ণ স্বাধীনতা দিলোঁ। এতিয়া তোমাৰ কোৱা। মইনো কি ক'ম মানে? ন ন ন ন ন, প্ৰথমতে হাঁহি দিয়া, তাৰপিছত কথা। আৰে আমাৰ ঘৰত ডাঙৰ নবৌ তুমি, তুমি এনেকৈ মন মাৰি থকাটো কোনো যুক্তিতে হ'ব নোৱাৰে। প্ৰথমতে হাঁহি, তাৰপিছত কথা। এইয়া এতিয়াহে ডাক্তৰীন ডাক্তৰীন যেন লাগিছে, এতিয়া দিয়া। দিয়া মানে? আৰে নবৌ এইবাৰ প্ৰথম আহিছে, সৰু দেউৰকৰ বাবে কিবা এটা অনা নাইনে? অ' আনিছোঁ আনিছোঁ, কিন্তু বেগটো খোলাই হোৱা নাই নহয়, অহাৰনো কিমান সময় হ'ল? চেহ মইনো তোমালোক অহাৰ সময়তে বাহিৰত থাকিব লাগেনে? মই থাকিব লাগিছিল, মোৰ বস্তু নোপোৱালৈকে তোমালোকক ভিতৰতে সোমাব নিদিলোহেঁতেন, বাৰাণ্ডাত চেকপোষ্ট বহাই থলোহেঁতেন। দিয়া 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 এই চাবিটো দিয়া, মোৰ বস্তু মই নোপোৱালৈকে মই কিন্তু ইয়াৰ পৰা নাযাওঁ। হা ভয় খাব নালাগে, তোমাৰ বছৰৰ পৰা পাৰ্মিশ্যন লৈ আহিছোঁ। সৰু সৰু, প্লিজ নবৌ আকৌ এবাৰ মাতা না। চোৱা হ'ল, বহুত আশা কৰি কালি আমি শ্বপিং কৰিছিলোঁ, ভাবিছিলোঁ তোমাৰ নিচিনা সকলোৱে হাঁহি ফূৰ্তি কৰি আমাক জোকাই মেলি বস্তুবোৰ গ্ৰহণ কৰিব, কিন্তু কিন্তু কি কোনোবাই কিবা ক'লে? হাৰে নবৌ, দেউতা আৰু ভণ্টিয়ে কিবা কৈছে যদি তুমি ইমান পাত্তা নিদিবা, হাজাৰ হ'লেও সিহঁতৰ তোমাৰ ওপৰত অকণমান অভিমান আছে দিয়াচোন। কিন্তু চাবা অভিমান থাকিলেও সিহঁতে কিন্তু তোমাক কম মৰম নকৰাকৈ নাথাকে, কাইলৈ চাবা মোতকৈ তোমাক বেছিকৈ মৰম কৰিব, সিহঁতৰ মৰম পালে মোক আকৌ পাত্তা নিদিয়াকৈ নাথাকিবা। ঠিক আছে এতিয়া আমি বেগটো খুলি দিয়া। অ'কে। তই ইয়ালৈ কিয় আহিলি? তই যে কৈছিলি মই চব চাই আহিলো, মোৰ সেইবোৰ মোক কোৱাৰ এতিয়া প্ৰয়োজন নাই। তেনেহলে ৰাতিপুৱা যে কৈছিলি? কৈছিলো, কিন্তু এতিয়া এইবোৰ কিয় কৈছিলো কেলৈ কৈছিলো মই ক'ব নোৱাৰো। ডাক্তৰ দাদা আহিছেতো। আপোনাক সুধিলে আপুনি মোক কুকুৰণী, বৰল, কাউৰী এইবোৰ বুলি কৈ আঁতৰি যাব খোজে। আজি কিন্তু মই আপোনাক নেৰিছো, আজি আপুনি মোক সঁচা কথা কৈহে যাব পাৰিব। মই এই দিন দুপৰতে চোৰ ডকাইত কৰিবলৈ যাবলৈ ওলোৱা নাই, এটা ভাল কামৰ বাবেহে যাবলৈ ওলাইছো, গতিকে বাধা নিদিবি, চাও আঁতৰ ইয়াৰ পৰা। আঁতৰ বুলি ক'লে মই আঁতৰি যাম হে? নহ'ব, আজি আপুনি মোক উত্তৰ দিবই লাগিব। কিহৰ উত্তৰ দিব লাগে? যি সুধিছো তাৰ উত্তৰ লাগে। ফোনটো অহাৰ পিছতে আপুনি বেংকৰ বহীখনলৈ ক'লৈ যায়? বেংকৰ বহীলৈ মই মাছ মাৰিবলৈ নাযাওঁ, বেংকলৈকে যাওঁ। কথা নাই, বতৰা নাই, বাপুকনৰ ফোনটো অহাৰ পিছতে আপুনি সাজি কাচি বেংকলৈ কিয় যায়? মোক আজি আপুনি সঁচা কথা কৈহে যাব পাৰিব দেই। কিবা খং উঠিব কলৈকো নাযাম, ভাল কাম এটাতো শান্তিৰে যাব নোৱাৰো। ভাল কাম নহয়,
মোক নোকোৱাকৈ বাপেকে পুতেকে যে কিবা নকৰিবলগীয়া কাম কৰিছে সেইটো খাটাং। কোনটো কাণত লৈ বাহনীতল পাওঁতেই মই গম পাইছোঁ নহয়। কথা কৰবাত ময়ো যাম, মোৰ পৰা লুকুৱাই কিন্তু আপোনালোকে একো কাম কৰিব নোৱাৰে দেই, কৈ দিছোঁ। ক'ৰবাৰ পৰা নৱচা ধানৰ জাত আনি চপাই লৈছিলোঁ, নহ'লে তই মোক এনেকৈ শাস্তি দিব পাৰনে? শাস্তি? মই কি আপোনাক শাস্তি দিলোঁ? প্ৰত্যেক দিনাই প্ৰত্যেক মুহূৰ্ততে তই মোক শাস্তি দি আছো, কোনো এটা কথা বুজি নাপায়। তাৰমানে মই আপোনাৰ এটুকুৰা নুশুকোৱা ঘাঁহ যাক কাটি পেলাবও নোৱাৰোঁ, অথচ নুশুকায়ো। জিৰণি লৈছে এতিয়া, ভাগৰে জোগৰে আহিছে যে, তই সন্ধিয়া আহিবি দেই, এতিয়া যা। কিন্তু যা বুলি কৈছো নহয়, যা। আগবহালে SBI লাইফ, সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনচুৰেন্স।